নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন ষ্টেট বেংক অফ ইণ্ডিয়াৰ পৰা। পষ্টৰ নাম হৈছে প্ৰভিজনাৰী অফিচাৰ। পষ্ট কিমান আছে, কোৱালিফিকেশ্যন কিমান বিচাৰিছে, সকলোবোৰ আলোচনা কৰিম এই ভিডিঅ'টোত। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে জব ডট ইনফ'ক এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব নতুন ভিডিঅ' খবৰ প্ৰথমতে পাবলৈ। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। হয় বন্ধুসকল, আহিছে নটিফিকেশ্যন ষ্টেট বেংক অফ ইণ্ডিয়াৰ পৰা। পষ্টৰ নাম হৈছে প্ৰভিজনাৰী অফিচাৰ, চমুতে কোৱা যায় পি অ' বুলি। পষ্ট টোটেল আছে 2000, আৰু যদি আমি চাওঁ কেটেগৰী ৱাইজ, ইউ আৰত আছে 810টা পষ্ট, অ' বি চিৰ কাৰণে পষ্ট আছে 40টা, এছ চিৰ কাৰণে আছে 300টা, এছ টিৰ কাৰণে আছে 150 আৰু পি ডাব্লিউ ডিৰ কাৰণে আছে 133টা পষ্ট। লগতে যদি আমি চাওঁ কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট, এনি ডিচিপ্লিন, আৰ্ট, ছায়েন্স, কমাৰ্চ, আপুনি যিকোনোৰে হ'ব পাৰে। আৰু লগতে মন দিব, যিসকলে ফাইনেল ইয়াৰ বা ফাইনেল ছেমিষ্টাৰত আছে তেওঁলোকেও এই পষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব, মানে এপিয়াৰিং এপ্লাই কৰিব পাৰিব। এইজ বিচাৰিছে 21 বছৰৰ পৰা 30ৰ ভিতৰত, মানে আপোনাৰ জন্ম হ'ব লাগিব 2/4/1989 পৰা 1/4/1998 ভিতৰত। আছে এইজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল, এছ চি এছ টিয়ে পাব 5 বছৰ এইজ ৰিলেক্সেশ্যন, অ' বি চিয়ে পাব 3 বছৰ আৰু পি ডাব্লিউ ডি কেণ্ডিডেটে পাব 10 বছৰ এইজ ৰিলেক্সেশ্যন। পে স্কেল যদি আমি চাওঁ 23,700ৰ পৰা 42,020 টকাৰ ভিতৰত হ'ব আপোনালোকৰ পে স্কেল, আৰু ষ্টাৰ্টিং বেচিক পে হ'ব আপোনালোকৰ 27,620 টকা। আমি আহিছোঁ চিধা ছিলেকশ্যন প্ৰচিজাৰৰ ফালে। ছিলেকশ্যন প্ৰচিজাৰ যদি আমি চাওঁ, 3টা ফেজত হ'ব আপোনালোকৰ ছিলেকশ্যন। ফাৰ্ষ্ট হ'ব প্ৰিলিমছ এক্সামিনেশ্যন, ছেকেণ্ড হ'ব মেইন এক্সাম, এণ্ড থাৰ্ড হ'ব গ্ৰুপ এক্সাৰচাইজ এণ্ড ইণ্টাৰভিউ। আৰু লগতে মন দিব, এইবাৰৰ প্ৰিলিমছ এক্সাম হ'ব 8, 9, 15 আৰু 16 জুনত, আৰু লগতে মেইন এক্সাম হ'ব আপোনালোকৰ 20 জুলাইত। এক্সামিনেশ্যন চেণ্টাৰ আপোনালোকে ছিলেক্ট কৰিব পাৰিব প্ৰিলিমছ এক্সামৰ কাৰণে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, কোকৰাঝাৰ, শিলচৰ আৰু তেজপুৰ। আৰু মেইন এক্সামৰ আপোনালোকৰ চেণ্টাৰ হ'ব গুৱাহাটী। এপ্লিকেশ্যন ফিজ হৈছে 750 টকা সকলোৰে কাৰণে। আৰু যদি আপুনি এছ চি এছ টি বা পি ডাব্লিউ ডি কেণ্ডিডেট হয়, আপোনালোকৰ এপ্লিকেশ্যন ফিজ হৈছে 125 টকা, আৰু এইটো আপোনালোকে পে' কৰিব লাগিব অনলাইন থ্ৰুৰে। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অনলাইন এপ্লাই কৰিব লাগিব, এছ বি আইৰ অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে কৰিব পাৰিব এপ্লাই। লিংক মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে আমাৰ জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইটতো দি দিম, আপোনালোকে তাৰ পৰা ফ'ল' কৰি এপ্লাইটো কৰিব পাৰিব। এপ্লাই ষ্টাৰ্ট হৈছে 2 এপ্ৰিলৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে 22 এপ্ৰিল। তো বন্ধুসকলে, এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইট job.info.com। ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো আছে, তাৰ পৰা ফ'ল' কৰি আপোনালোকে নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। বাই, জয় আই অসম।